নমস্কাৰ প্ৰিয় শিক্ষাৰ্থীসকল, মই ডক্টৰ ইন্দ্ৰাণী ডেকা, সহকাৰী অধ্যাপিকা, সংস্কৃত বিভাগ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ। আজি BA ফাৰ্ষ্ট ছেমিষ্টাৰ সংস্কৃতৰ প্ৰথম ইউনিটটোৰ বিষয়ে আলোচনা কৰিব আহিছোঁ। প্ৰথম ইউনিটটোৰ নাম হৈছে ৰামায়ণ। আপোনালোকে এই অধ্যায়টো অধ্যয়ন কৰিলে কেইটামান বস্তু আয়ত্ত কৰিব পাৰিব। সেয়া হৈছে ৰামায়ণৰ ৰচকৰ সম্পৰ্কে, ৰামায়ণ কোন সময়ত ৰচনা হৈছিলে, ৰামায়ণৰ বিষয়বস্তু সম্পৰ্কে, ৰামায়ণৰ প্ৰভাৱ আৰু ইয়াৰ বিকাশ, আৰু যিটো আমি ছিগনিফিকেন্স বুলি কওঁ, এই ৰামায়ণকালীন সমাজৰ বিষয়ে আপোনালোকে এই অধ্যায়টো অধ্যয়ন কৰিলে আয়ত্ত কৰিব পাৰিব। প্ৰথমতে আমি আহিছোঁ এই অধ্যায়টিৰ পৰিচয় পৰ্বলৈকে। আপোনালোক সকলোৱে জানে ৰামায়ণখন বাল্মীকিয়ে ৰচনা কৰিছিল, আৰু এই ৰামায়ণখন আদিকাব্য বুলি জনা যায়, আৰু সেইকাৰণে বাল্মীকিক আদিকবি বুলিও কোৱা হয়। এইখিনিতে এটা মই সুন্দৰ কাহিনী ক'ব ওলাইছোঁ। এদিনাখন কি হ'ল, বাল্মীকিয়ে তমসা নদীৰ পাৰত গা ধুই স্নান কৰি, অৰ্থাৎ নদীৰ পাৰত বহি আছিলে, তেতিয়া তেখেতে দেখিলে এডাল গছ এডালত এযোৰ ক্ৰুঞ্চ চৰায়ে আনন্দ মনেৰে খেলি আছিলে। কিন্তু চৰাইহালে খেলি থাকোঁতে হঠাতে এজন ব্যাধে আহি সেই চৰাইহালৰ এটা চৰাই তেওঁৰ শৰেৰে ব্যাঘাত কৰিলে। তেতিয়া এটা চৰাই ঠোকাল, মৃত্যুমুখত পৰিল, তেতিয়া আনটি চৰায়ে দুখত ভাঙি পৰিলে। সেই দৃশ্য দেখি বাল্মীকিৰ মনত অতিকৈ দুখ উপজিল, আৰু তেতিয়া তেওঁৰ মুখৰ পৰা এটি শ্লোক ওলাইছিলে, আৰু এই শ্লোকটো বাল্মীকিৰ মুখৰ পৰা ওলোৱা প্ৰথম শ্লোক, আৰু এই শ্লোকটো অতি বিখ্যাত শ্লোক। মই আপোনালোকক এই শ্লোকটো অকণমান শুনাই দিছোঁ, অতি সুন্দৰ শ্লোক। মা নিষাদ প্ৰতিষ্ঠাং তমাগম শাশ্বতি সমাহা ইয়ৎ ক্ৰঞ্চ মিথুনাত একমবধি কামমোহিতম। এনেদৰে শোকত ম্ৰিয়মান হৈ পৰিল বাল্মীকি। তাৰপিছত তেখেতে ব্ৰহ্মাৰ আদেশ মৰ্মে ৰামায়ণ ৰচনা কৰিবলৈ সিদ্ধান্ত ল'লে। এতিয়া আমি আহিছোঁ ৰামায়ণনো কেতিয়া ৰচনা হৈছিলে। ৰামায়ণৰ ৰচনাকাল সম্পৰ্কে বিভিন্ন মতভেদ আছে, কণ্ট্ৰভাৰ্চি আছে, তথাপিও আমি এটা আলোচনা কৰিব পাৰোঁ। কোৱা হয় যে বেদ ৰচনাৰ আগতে ৰামায়ণ ৰচনা হৈছিলে, আৰু এইটোও কোৱা হয় যে মহাভাৰত, ব্যাসদেৱ ৰচিত মহাভাৰত ৰচনাৰ আগতেও ৰামায়ণ ৰচনা হৈছিলে। আকৌ বৌদ্ধ ধৰ্মৰ আৱিৰ্ভাৱৰ আগতেও ৰামায়ণ ৰচনা হৈছিলে বুলি কোৱা হয়। এতিয়া মহাভাৰতৰ আগতে যে ৰামায়ণ ৰচনা কৰা হৈছিলে তাৰ যুক্তিনো কি? কাৰণ মহাভাৰতৰ কাহিনীৰ মাজত বা পৃষ্ঠাত ৰামায়ণৰ উল্লেখ পোৱা যায়, ৰামচৰিত কথাৰ উল্লেখ পোৱা যায়। সেইফালৰ পৰা ৰামায়ণ যে মহাভাৰতৰ আগতেই ৰচিত হৈছিল এই কথাটো আমি উপলব্ধি কৰিব পাৰোঁ। আকৌ পালি ভাষাত ৰচিত ত্ৰিপিটকৰ অন্তৰ্গত জাতক বৰ্ণিত দশৰথ জাতক ৰামায়ণৰ প্ৰভাৱৰ কথা দাঙি ধৰে। ঠিক তেনেদৰে গতিকে আমি ক'ব পাৰোঁ যে ৰামায়ণৰ ৰচনা বৌদ্ধ ধৰ্মৰ আৱিৰ্ভাৱৰ আগতে হৈছিল বুলি। ৰামায়ণত আমি এটা শব্দ পাওঁ, সেই যবন শব্দটো দুবাৰ উল্লেখ পোৱা যায়। পণ্ডিত ৱেবাৰ মহোদয়ে ৰামায়ণৰ ওপৰত গ্ৰীক কবি হোমাৰৰ প্ৰভাৱ পৰিছে বুলিও উল্লেখ কৰিছে, কিন্তু ইয়াকবি নামৰ আন এজন পণ্ডিতে ৱেবাৰৰ এই মত খণ্ডন কৰিছে। এই যবন শব্দটোৱে অকল গ্ৰীকসকলোকেই বুজোৱা নাই, উত্তৰ পশ্চিম ভাৰতত যিবিলাক বিদেশীয়ে আক্ৰমণ চলাইছিল এই আটাইবোৰ জাতিকে বুজাইছে। গ্ৰীক পৰিব্ৰাজক মেগেষ্টেনিছৰ টোকাৰ পৰা পোৱা যায় যে খ্ৰীষ্টপূৰ্ব চতুৰ্থ শতাব্দীতে পাটলিপুত্ৰ নগৰ স্থাপিত হয়। এই নগৰ মগধৰ ৰাজধানী হিচাপে পৰিগণিত হয় খ্ৰীষ্টপূৰ্ব 350ত। যদিও পাটলিপুত্ৰৰ ওচৰে পাজৰে থকা কিছুমান সৰু সৰু নগৰৰ উল্লেখ ৰামায়ণত আছে, কিন্তু এই পাটলিপুত্ৰৰ উল্লেখ ৰামায়ণত নাই। সেয়েহে পণ্ডিতসকলে পাটলিপুত্ৰ নগৰ প্ৰতিষ্ঠা হোৱাৰ আগতেই ৰামায়ণৰ ৰচনা হৈছিল বুলি ক'ব খোজে। আকৌ ৰামায়ণত কৌশল ৰাজ্যৰ ৰাজধানীৰ নাম অযোধ্যা বুলি উল্লেখ আছে। বৌদ্ধ যুগত ইয়াৰ নাম আছিল
সাকেত আনকি গ্রীকসকলে আৰু অষ্টাধ্যায়ী ব্যাকরণৰ ৰচক পাণিনিয়েও কৌশলৰ ৰাজধানী সাকেত বুলি উল্লেখ কৰিছে ইয়াৰ পৰা এইটো অনুমান কৰিব পাৰি যে বৌদ্ধ যুগৰ বহু আগতে ৰামায়ণ ৰচনা হৈছিলে ৰামায়ণৰ বালকাণ্ডত আমি মিথিলা আৰু বিশালা নামেৰে দুখন ৰাজ্যৰ পৃথক ৰাজ্যৰ উল্লেখ পাওঁ তেতিয়া দুইখন নগৰতে দুজন শাসনকৰ্তা আছিল কিন্তু বৌদ্ধ ধৰ্মৰ সময়ছোৱাত দুয়োখন ৰাজ্য একত্ৰিত হৈ বৈশালী নামেৰে জনজাত হয় ইয়াৰ পৰাও এইটো অনুমান কৰিব পাৰি যে ৰামায়ণ বৌদ্ধ যুগৰ আগতে ৰচিত হৈছিলে আপোনালোকে ৰামায়ণৰ ৰচনাকাল সম্পৰ্কে থুলমূল এটা আভাস পালে প্ৰিয় শিক্ষাৰ্থীসকল এতিয়া আমি ৰামায়ণৰ বিষয়বস্তু অৰ্থাৎ কণ্টেণ্ট পৰ্যায়লৈকে আহিছোঁ এই ৰামায়ণখনত আপোনালোকে কিমানটা শ্লোক আছে জানেনে ৰামায়ণত 24,000 শ্লোক অৰ্থাৎ ভাৰ্ছ আছে আৰু ইয়াতে শ্লোকসমূহ গায়ত্ৰী মন্ত্ৰৰ একোটা আখৰেৰে আৰম্ভ হৈছে এইখিনিতে মই গায়ত্ৰী মন্ত্ৰক সাবিত্ৰী মন্ত্ৰ বুলিও যে কয় সেইটো আপোনালোকক জনাই থওঁ আৰু এই গায়ত্ৰী মন্ত্ৰটো সূৰ্যদেৱক উদ্দেশ্য কৰি গোৱা হয় আৰু এইটো ঋগ্বেদৰ এটি বিখ্যাত মন্ত্ৰ এতিয়া আমি আহিছোঁ ৰামায়ণতনো কিমানটা চেপ্টাৰ আছে ৰামায়ণত সৰ্বমুঠ 7টা কাণ্ড আছে বালকাণ্ড অযোধ্যাকাণ্ড আৰণ্যকাণ্ড কিষ্কিন্ধাকাণ্ড সুন্দৰকাণ্ড যুদ্ধকাণ্ড আৰু উত্তৰকাণ্ড এতিয়া প্ৰথম কাণ্ডটোৰ চমু আভাস দি আপোনালোকক দিব ওলাইছোঁ প্ৰথম কাণ্ডটিৰ নাম আপোনালোকে গমেই পালে বালকাণ্ড এই কাণ্ডটোত দশৰথৰ পুত্ৰসকলৰ জন্ম আৰু তেখেতসকলৰ শৈশৱকালৰ সুন্দৰ বৰ্ণনা আছে লগতে বিশ্বমিত্ৰ ঋষিৰ আশ্ৰমত যজ্ঞ সংৰক্ষণ তাৰকাদি ৰাক্ষসক কেনেকৈ বধ কৰিছিলে ৰাম আৰু ভৰত আদি ভাতৃসকলৰ বিবাহৰ সুন্দৰ বৰ্ণনা আছে দ্বিতীয় কাণ্ডটোৰ নাম হ'ল অযোধ্যাকাণ্ড এই কাণ্ডটিত বৰ্ণনা কৰা বিষয়সমূহ হ'ল অযোধ্যাৰ ৰাজসভা ৰামৰ অভিষেক আয়োজন বনবাস পুত্ৰসকত কাতৰ হোৱা দশৰথৰ মৃত্যু ভৰতৰ দ্বাৰা ৰামক প্ৰত্যাৱৰ্তন কৰাৰ বিফল প্ৰচেষ্টা এইসমূহ কথা এই দ্বিতীয় কাণ্ডটোত অৰ্থাৎ অযোধ্যাকাণ্ডত বৰ্ণনা আছে তৃতীয় কাণ্ডটো নাম হ'ল অৰণ্যকাণ্ড এই দণ্ডকাৰণ্যত বনবাস পালন কৰি থকা ৰাম লক্ষ্মণ আৰু সীতাৰ জীৱন যাপন বিৰাট বধ ৰামৰ পঞ্চৱতী নিবাস ৰাৱণৰ ভগ্নী সূৰ্পণখাৰ সৈতে সাক্ষাৎকাৰ খৰ দূষণ আদি 14,000 ৰাক্ষসৰ বধ তথা ৰাৱণৰ দ্বাৰা সীতাহৰণ আৰু তাৰ পিছত ৰামৰ বিলাপ আদি এই কাণ্ডটোত বৰ্ণনা কৰা হৈছে চতুৰ্থ কাণ্ডটোৰ নাম হ'ল কিষ্কিন্ধা কাণ্ড কাণ্ডটোত বালিভট বালিৰ ভাতৃ সুগ্ৰীৱৰ সৈতে ৰামচন্দ্ৰৰ কেনেধৰণে মিত্ৰতা হৈছিলে বন্ধুত্ব হৈছিলে আকৌ বান্দৰসকলক লগত লৈ হনুমানৰ সীতাৰ কেনেকৈ অন্বেষণ হৈছিলে এইসমূহ বৰ্ণনা আছে পঞ্চম কাণ্ডটোৰ নাম হ'ল সুন্দৰকাণ্ড ইয়াত ৰাৱণৰ ৰাজপুৰীৰ সৌন্দৰ্য হনুমানৰ সীতাৰ প্ৰতি সান্তনা আৰু সীতাৰ বাৰ্তালৈ হনুমানৰ ৰামৰ ওচৰলৈ প্ৰত্যাগমন আদি কথা বৰ্ণনা আছে ষষ্ঠ কাণ্ডটি হ'ল যুদ্ধকাণ্ড ইয়াত ৰাম ৰাৱণৰ দীঘলীয়া যুদ্ধৰ বৰ্ণনা আছে তথা যুদ্ধৰ শেষত ৰামৰ দ্বাৰা ৰাৱণৰ বদ্ধৰ বৰ্ণনা আছে সীতাক লৈ লংকাৰ পৰা ৰামৰ প্ৰত্যাৱৰ্তন আৰু অযোধ্যাত ৰামৰ অভিষেক আদি কথা বৰ্ণনা আছে সপ্তম তথা শেষৰ কাণ্ডটোৰ নাম হ'ল উত্তৰকাণ্ড এই কাণ্ডটোত ৰামৰ ৰাজ্য শাসনৰ লগতে সীতাৰ লোক অপবাদৰ পৰিপ্ৰেক্ষিতত ৰামৰ দ্বাৰা সীতা বিসৰ্জন সীতাৰ বিলাপ বাল্মীকিৰ আশ্ৰমত সীতাৰ আশ্ৰয় লাভ লৱকুশৰ জন্ম অশ্বমেধ যজ্ঞ লক্ষ্মণ বজন আদি ঘটনাৰ সুন্দৰ বৰ্ণনা আছে আৰু ইয়াৰ উপৰিও অনেক আখ্যানৰ উল্লেখ আমি ইয়াতে পাওঁ প্ৰিয় শিক্ষাৰ্থীসকল আপোনালোকে এইখিনি যে ৰামায়ণৰ বিষয়ে জানিলে ইয়াৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰশ্ন হ'ব পাৰে মই এটা থুলমূল আভাস দিব বিচাৰিছোঁ যেনে ধৰক আহিব পাৰে যে ৰামায়ণৰ কিমানটা কাণ্ড আছিলে কাণ্ডসমূহৰ নামবিলাকৰ ওপৰত প্ৰশ্ন আহিব পাৰে ইয়াৰ উপৰিও বিভিন্ন কাণ্ডৰ নামসমূহ আহিব পাৰে বা ৰামায়ণৰ অন্তিম কাণ্ডটোৰ নাম আহিব পাৰে প্ৰথম কাণ্ডটোৰ নাম কি এনেকুৱা ধৰণৰ বা বাল্মীকিৰ মুখৰ পৰা ওলোৱা বিখ্যাত মন্ত্ৰ শ্লোকটোৰ বিষয়ে আহিব পাৰে এনেকুৱা ধৰণৰ সৰু সৰু কুৱেশ্যন আহিব পাৰে আৰু দীঘল যদি আপুনি প্ৰশ্নৰ কথা জানিব বিচাৰে তেতিয়াহ'লে ধৰক ৰামায়ণৰ বিষয়বস্তুৰ ওপৰত দীঘলীয়া প্ৰশ্ন হ'ব পাৰে বা ৰামায়ণৰ ৰচনাকালৰ ওপৰত আহিব পাৰে গতিকে প্ৰিয় শিক্ষাৰ্থীসকল আমি ৰামায়ণৰ এটি থুলমূল আভাস পালোঁ
আৰু পিছৰ পৰ্যায়ত আমি ৰামায়ণৰ প্ৰভাৱ বিকাশ আৰু ৰামায়ণকালীন সমাজৰ বিষয়ে অধ্যয়ন কৰিম। ধন্যবাদ।